আব্দুল রশিদ মণ্ডল যদি কিবা কারণত তেখেতসকলে যিকোনো কারণতে নহক আসলে যদি উজনি অসমলৈ কেনেবাকৈ আহে প্রতিখন জিলাৰ কর্মকর্তাসকলক কোৱা হৈছে যতেই দেখে তাতেই তেখেতক আসলে গুৰুলা গুৰুলকৈ পিটন দি তেখেতক খেদি পঠিয়াই দিব কাৰণে আমি নিৰ্দেশনা প্ৰেৰণ কৰিছো আৰু ইতিমধ্যে সকলো লৰা হস্তম হৈ আছে। যথেষ্ট শান্তি সম্প্ৰীতিৰে অসমত বসবাস কৰা খিলঞ্জীয়া মুছলমান আৰু অসমীয়া লোকসকলৰ মাজত এটা সৌহৃদৰ ভাৱ আছিল। সেই সৌহৃদৰ ভাৱ কিন্তু বিনষ্ট কৰিবৰ কাৰণে আচলতে আব্দুল ৰশিদ মণ্ডল নামৰ যিজন আচলতে পশ্চিম গোৱালপাৰাৰ বিধায়ক আছে, কংগ্ৰেছী বিধায়ক, তেখেতে যোৱাকালি এটা মন্তব্য কৰিছে যিহেতু অসমত বিদেশী খেদা এটা আন্দোলনৰ উকমুকনি ঘটিছে। সেই উকমুকনি দেখি কিন্তু তেখেতে আচলতে উজনি অসমৰ পৰা অবৈধ মিয়াসকলক ইয়াৰ পৰা কেতিয়াও খেদিব নোৱাৰে বুলি, খেদি দেখুৱাওক বুলি তেখেতে চেলেঞ্জ কৰিছে। গতিকে আমি টাইম স্বতন্ত্ৰতা ইতিমধ্যে তেখেতৰ চেলেঞ্জ একচেপ্ট কৰি অসমৰ বিভিন্ন জিলাসমূহত টাইম স্বতন্ত্ৰতা আমি নিৰ্দেশনা প্ৰেৰণ কৰিছোঁ। গোলাঘাট, শিৱসাগৰ, ডিব্ৰুগড়কে ধৰি প্ৰতিখন জিলাত আচলতে অবৈধ মিয়া মুছলমানক খেদিবৰ কাৰণে আমি ইতিমধ্যেই নিৰ্দেশনা দিছোঁ আৰু কাৰ্যসূচী চলি আছে। আজি তিনিচুকীয়াতো আব্দুল ৰশিদ মণ্ডলৰ পুতলিকা দাহ কৰি আমি আহ্বান জনাব বিচাৰিছোঁ খিলঞ্জীয়া মুছলমানসকলক। প্ৰথমতেই তেনেকুৱা এজন ধৰ আচলতে বাংলাদেশী মুছলমানৰ কাৰণে আব্দুল ৰশিদ মণ্ডলৰ দৰে এজন ব্যক্তিৰ কাৰণে খিলঞ্জীয়া লোকসকলৰ যাতে বদনাম নহয় তেখেতসকলকো আহি এই কাৰ্যসূচীত সহযোগ কৰি এই অবৈধ মিয়া বাংলাদেশীসকলক খেদোৱাৰ ক্ষেত্ৰত সহযোগ কৰিবলৈ আহ্বান জনাইছোঁ, এক নম্বৰ কথা। দ্বিতীয় কথা হ'ল টাইম স্বতন্ত্ৰতাৰ প্ৰতিখন জিলা সমিতিক আমি আচলতে নিৰ্দেশনা প্ৰেৰণ কৰিছোঁ আব্দুল ৰশিদ মণ্ডল যদি কিবা কাৰণত তেখেতসকলে যিকোনো কাৰণতে নহওক আচলতে যদি উজনি অসমলৈ কেনেবাকৈ আহে প্ৰতিখন জিলাৰ কৰ্মকৰ্তাসকলক কোৱা হৈছে য'তেই দেখে তাতেই তেখেতক আচলতে গুৰুলা গুৰুলকৈ পিটন দি তেখেতক খেদি পঠিয়াই দিবৰ কাৰণে আমি নিৰ্দেশনা প্ৰেৰণ কৰিছোঁ আৰু ইতিমধ্যে সকলো লৰা হস্তম হৈ আছে। আৰু বিধানসভাৰ মজিয়াত আমি উজনি অসমৰ যিসকল বিধায়ক আছে তেখেতসকলক আমি আহ্বান জনাইছোঁ যে যিদিনা সোমবাৰে বিধানসভা বহিব অধিৱেশনত কিন্তু এই আব্দুল ৰশিদ মণ্ডলৰ নামত সকলোৱে থু পেলোৱা এটা কাৰ্যসূচী ল'বৰ কাৰণে আহ্বান জনাইছোঁ। যদি এখেতৰ ওপৰত মুখ্যমন্ত্ৰী হওক বা বিধানসভা যদি বিহিত ব্যৱস্থা গ্ৰহণ নকৰে তেন্তে অবৈধ বাংলাদেশী মুছলমান আৰু মিয়া খেদোৱাৰ যিটো কাৰ্যসূচী চলি আছে তাৰ লগতে কিন্তু এই কংগ্ৰেছৰ যিসকল আচলতে এনেকুৱা ধৰণৰ বাংলাদেশী প্ৰীতি থকা মুছলমান MLA আছে প্ৰতিজনৰ ক্ষেত্ৰত কিন্তু আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিম আৰু কংগ্ৰেছে ইয়াৰ ক্ষেত্ৰত উচিত কিন্তু এটা ব্যৱস্থা গ্ৰহণ কৰক এই MLAজনৰ ক্ষেত্ৰত, অন্যথা কংগ্ৰেছ বিৰোধীও কিন্তু আমি বাংলাদেশী কংগ্ৰেছক কিন্তু সমৰ্থক বুলি ভাবি কিন্তু আমি তেখেতসকলৰ বিৰুদ্ধে আচৰণ কৰিবৰ কাৰণে প্ৰস্তুত হৈ থাকিম। আব্দুল ৰশিদ মণ্ডল যদি কিবা কাৰণত তেখেতসকলে যিকোনো কাৰণতে নহওক আচলতে যদি উজনি অসমলৈ কেনেবাকৈ আহে প্ৰতিখন জিলাৰ কৰ্মকৰ্তাসকলক কোৱা হৈছে য'তেই দেখে তাতেই তেখেতক আচলতে গুৰুলা গুৰুলকৈ পিটন দি তেখেতক খেদি পঠিয়াই দিবৰ কাৰণে আমি নিৰ্দেশনা প্ৰেৰণ কৰিছোঁ আৰু ইতিমধ্যে সকলো লৰা হস্তম হৈ আছে। মুদা পাট মুদা পাট মুদা